হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি মই লৈ আহিছোঁ আপোনালোকৰ মাজলৈ এটি ছাগলী মাংসৰ ৰেচিপি। ছাগলী মাংসৰ লগত এয়া মই আলু, পিঁয়াজ আৰু দৈ গাখীৰ, জিৰা পেষ্ট বনাই থৈছোঁ আৰু আদা নহৰু পেষ্ট বনাই থৈছোঁ। এইখিনি সকলোখিনি মই মাংসৰ লগত প্ৰয়োগ কৰিম। লগতে আকৌ এবাৰ জনাই দিছোঁ আপোনালোকক যে মোৰ চেনেলটি আপোনালোকে চাই ভাল পাইছে, তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, কাষৰ বেল আইকনটো বজাই দিব যাতে মোৰ আহি থকা ভিডিঅ'সমূহৰ ইনফৰ্মেশ্যন আপোনালোকে পায়। তেনেহ'লে এইবাৰ আমি মাংসখিনি ৰান্ধিবলৈ আৰম্ভ কৰোঁ।